নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, অৰুপাৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আহকচোন আজি মোৰ পাকঘৰত কি বনাওঁ সকলোৱে চাওঁ। মই আজি মোৰ পাকঘৰত বনাম লোকেল চিকেন। কি চব্জিৰ লগত মই আজি লোকেল চিকেন বনাওঁ, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব দেই শেষলৈকে। চাওক, মই তেলত গোটা জিৰা দিলোঁ প্ৰথমে, তাৰপিছত দিলোঁ তেজপাত, তাৰপিছত দিলোঁ কটা পিঁয়াজ, তাৰপিছত চাওক ৰঙচুৱা হোৱাকৈ অকণমান ভাজিছোঁ। ভাজি মই ইয়াতে দিলোঁ আদা নহৰু পেষ্ট, তাৰপিছত আকৌ অকণমান এনেকৈ ভাজিছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'সমূহ চাই কেনেকুৱা এটা কমেণ্ট দিব দেই, সুন্দৰ কমেণ্ট এটা দিব, বা বেয়া হ'লেও কমেণ্ট এটা দিব, বেয়া পালেও। তাতে মই হালধি অকণমান দিলোঁ। ইয়াত মই হালধি নিমখ সানি থোৱা মাংসখিনি দি দিলোঁ। হালধিটো অলপ কম যেন পাই মই আৰু অকণ হালধি দি দিছিলোঁ। তাৰপিছত ইয়াতে মই আলু দিলোঁ। আলু দি এনেকৈ মই অলপ সময় আলু সিজালৈকে ভাজি থাকিম। প্ৰিয় বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'সমূহ চাই যদি ভাল পায় মোৰ পেজটো ফ'ল' কৰিব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব দেই। আৰু ইউটিউব চেনেলত যদি মোৰ ভিডিঅ'সমূহ চাই অৰুপাৰ কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব। চাওকচোন, মই যে কৈছিলোঁ কি দি বনাওঁ, মই কলডিল দি বনাইছোঁ আজি। লোকেল মুৰ্গী কলডিল খুব মিহিকৈ কাটি লৈছোঁ। আলুখিনি সিজি মাংসখিনি অলপ সিজি আহোঁতে মানে 70% মাংস সিজাৰ পিছত, মাংস সিজি উঠাৰ পিছতে কলডিলখিনি কাটি দি দিছোঁ। দি তাতে অকণমান জলকীয়া গুড়ি দিলোঁ। প্ৰথমে মই জলকীয়া গুড়ি দিয়া নাছিলোঁ। চাওক, কলডিল আৰু মাংস খুব ধুনীয়াকৈ মিলি গৈছে অলপ অলপকৈ। চাওক, ধুনীয়াকৈ মিলি গৈছে। অকণ পানী ছটিয়াই এনেকৈ অলপ সময় আমি 10 মিনিটমান সময় ভাজি ল'ম। তাৰপিছত চাওক, ধুনীয়াকৈ তেল বিৰিঙিছে, একদম ধুনীয়া এটা সুগন্ধ ওলাইছে। চাওকচোন, একদম বহুত হেল্ডি হয়। কলডিলত বহুত আইৰণ থাকে। এইটো মানে বহুত ঔষধি গুণ থকা এটা চব্জি হয়। এইটো যদি বনাই খাবলৈ আপোনালোকে যত্ন কৰে, এনেকৈ মোৰ ভিডিঅ' চাই, বা যদি আপোনালোকে বনাইছেও মোক ভিডিঅ'ত কমেণ্টত জনাবচোন কেনেকৈ বনাইছে আপোনালোকে। চাওক, পানী দি দিলোঁ। কলডিলখিনি ধুনীয়াকৈ এতিয়া মিলি যাব সিজি। চাওক, অকণমান নিমখ দি দিছোঁ। পানী দিয়াৰ পিছত অকণ নিমখটো কমিব বুলি অকণমান নিমখ দিছোঁ, দি ঢাকন মাৰি দিছোঁ মই। প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এনেকৈ বনায় মোক কমেণ্টত জনাব দেই। চাওক, মাংস প্ৰায় ৰেডি হৈ আহিছে। চাওকচোন, অকণমান এতিয়া শেষত অকণমান জালুকৰ গুড়ি দিছোঁ, অকণমান গৰম মছলা দি দিছোঁ। দি চাওকচোন, সুন্দৰ সুগন্ধ ওলাইছে। চাওক, কলডিলটো অকণমান ক'লা কাৰণে কালাৰটো অকণমান ৰঙৰ মানে কেহৰাজ হৈছে, কিন্তু শেষত বৰ ধুনীয়া হৈ উঠে আৰু খাবলৈও ইমান টেষ্টি হয় নহয়, পেটৰ কাৰণেও বহুত ভাল। আপোনালোকে বনাই খাই চাব। চাওক, মাংস প্ৰায় ৰেডি হৈ গ'ল। চাওক, কলডিল আৰু লোকেল চিকেনৰ ইমান ধুনীয়া হৈ পৰিলে। চাওক, প্ৰথমে অলপ ৰংটো আছিলে, এতিয়া চাওকচোন ধুনীয়া কালাৰ আহি গ'ল। মই ধনিয়া পাত আৰু মান ধনিয়া পাত কাটা আৰু দুটা মান ধনিয়া পাত দি অকণমান ডেক'ৰেশ্যন কৰি দিছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।